step on. To one a half hour is a matter, a man yet a quasilla, a kind of yet a give a sound gorable egg in the senate. Murkonda yet a give a tail cell, a good dinner sent to Savagorana, motetabar back to Topal Alaman, Ulagusil Kamasle. To yet a nobana lesago, a tago sent to sound yes, the accelerator to Nizin is a lagias to the Hayamu. Yet a balcon of one a head in a jaude, and a half hour is a tago bemer to lay use, to eat a woolong to the Hayamur. I don't know what I'm saying. অলপমান আগৰ ৰেল গেটত এটা গেৰাজ আছে তাতে দেখাই আহোঁ আৰু এক্সিলেটাৰ নিজে নিজে ঘূৰি আছে বহুত চাউণ্ড কৰি আছে তো ইয়াকে দেখাই আহোঁ এইফালে এটা ৰাস্তা আছে এইফালে দি আমি চানমাৰি ফালে যাব পাৰি তো এটা এইফালে দিয়ে যাওঁ এইফালে দি চানমাৰি এইফালে ৰেল গেটত ওলাম আৰু কিন্তু ইয়াতে অলপমান এখন বেয়া আছে কেঁচা কেঁচা ৰাস্তা বোকা হৈ গৈছে এইখিনি উঠি যাব বেয়া স্লিপ কৰি আছে পিছকতো আৰু ইয়াৰ পৰা টেনচন নাই আৰু উঠি যাব আৰামত এইখিনি উঠি গ'ল কেমেৰাত কেনেকৈ দেখা পায় নাজানো কিন্তু এনে তামাম আছে ওখ একদম পাহাৰত দৌৰা নিচিনা লাগে ইয়াত দেখোন ব্লকৰ ৰাস্তা খেলাই লাগি গৈছে নেকি ৰাস্তা তেনেকৈ লাগিছে দেখোন চাই পেলাই লাগা নাই বাৰু এইখিনিতে আৰু এইফালে আছে পথাৰ ইয়াৰ পৰা স্পীডত আহিলে দেখোন ডাইৰেক্ট সোমাই যাব লাগিব ইয়াত অহা কাৰণটো হ'ল মোৰ দুইটা হেলমেট আছিলে এটা কোনোবাই লৈ গৈছে বোলে ঘৰৰ পৰা সেইকাৰণে মোৰ ইয়াৰ এইখিনিতে মোৰ লগৰ এজনৰ ঘৰ আছে তাৰ পৰা বেলেগ এটা হেলমেট লৈ লৈছোঁ মানে পিছফালে মোৰ লগৰ এজন বহি আছে মানে দুইটা হেলমেট লাগে না এটা বাইক চলাওঁতে সেইকাৰণে আৰু বেলেগ হেলমেটো লৈ লৈছোঁ আৰু তো এতিয়া যাওঁ ইয়াৰ পৰা ৰেলগেট ওলাম তো ভাবিছোঁ চানমাৰি এইফালে হৈ পেলাই ৰেলগেট ওলাম বুলি কিন্তু এইফালে নাযাওঁ আৰু এইফালে যদি অলপমান আগত গৈ পেলাই ৰাস্তা এটা আছে এইফালে যদি ওলাই পেলাই তাৰপিছত ৰেলগেট যাম আৰু এইখিনি ৰাস্তা বাৰু ভালে আছে এতিয়া বেয়া ৰাস্তা নাপাম আৰু এইখিনি মানে বেয়া বৰষুণ দি আছে বাইক তামাম বোকা হৈ গৈছে এতিয়া তো এতিয়া বাইকটো এতিয়া বাৰু ধুই পেলাই লাভ নাই আৰু ৰাস্তা অলপমান বোকা আছে তো তামাম বোকা হৈ যায় আৰু এতিয়া ধুই লাভ নাই বাইক চাফা কৰি পেলাই এতিয়া যাওঁ বনাই আনো তো চাৰ্ভিচিঙত কি বনালে সিহঁতে জানে আৰু তো জাজাৰত এটা ব্ৰিজ আছে পুৰণা ৰেলৱে ষ্টেচনৰ ওচৰত তো তাতে গৈ পেলাই চাই আহোঁ পানী কিমান হৈছে অলপমান আগৰ গেৰাজ এটা আছে তো তাতে গৈ পেলাই এক দেখাই আহোঁ যদি খোলা আছে খোলা নাই যদি বজাৰ ফালে যাব লাগিব আৰু বনোৱাটো নাই তো এতিয়া আকৌ যাওঁচোন ক'ত পাম য'ত পাম তাতে বনাই ল'ব লাগিব আৰু মই ভাবিছিলোঁ ইয়াতে বনাম বুলি কিন্তু ইয়াতে নহ'ব তো আজি হৈ গ'ল দেওবাৰ সেইকাৰণে বন্ধ নহ'লে আগবেলা খুলিছিল নেকি খুলিব পাৰে আগবেলা কিন্তু এতিয়া বন্ধ আছে তো অলপমান আগত যাওঁ যাওঁ মানে আজি বন্ধই হ'ব বজাৰ ফালে গৈ পেলাই লাভ নাই এতিয়া ডেৰটা মানে হ'ল তো এতিয়া যাওঁ জাজঘাটতে যাওঁ আৰু তো তাতে গৈ পেলাই চাই আহোঁ পানী কিমান আছে আজিতো দেওবাৰ হয় না সেইকাৰণে এতিয়া চব বন্ধ আছে তো আজি 8 দিন হৈছে বাইক বনোৱা এতিয়া এনেকুৱা বেমাৰ এনেকুৱা হ'লে কেনেকুৱা হ'ব এতিয়া অলপমান ৰ'দ ওলোৱা নিচিনা হৈছে অলপমান আগতে মই ওলোৱাৰ আগতে অলপ চলপ বৰষুণ দি আছিলে এতিয়া আকৌ ৰ'দ অলপমান ওলোৱা নিচিনা হৈছে এটা ৰাস্তা আছে এইফালে দি আমি জাহাজত ওলাব পাৰি তো এতিয়া এইফালে দিয়ে জাহাজত যাওঁ আৰু তো নদীৰ পানী চাই আহোঁ এইফালে দি যাওঁ ৰাইচাইডে ৰাস্তাতে এইফালে দি আমি চিধা গৈ থাকিলে ওলাই যাম জাহাজত আৰু এইফালে হৈ গ'ল কেঁকুৰা পুল তো এতিয়া এইফালে দি ওলাম আমি জাহাজত এইফালে দি মেইন টাউন ফালে ওলাব পাৰি কিন্তু এতিয়া আমি যাম পুৰণা ৰেলৱে ষ্টেচনৰ বেক চাইডে এটা বেক চাইডে মানে অলপমান আগত গৈ পেলাই এটা ব্ৰিজ আছে তো তাতে গৈ পেলাই চাওঁ পানী কিমান আছে আৰু ইয়াৰ পৰাও চাব পাৰি বাৰু চিধা সোমাই পেলাই ফাৰ্ষ্টত ব্ৰিজৰ ওচৰত গৈ আহোঁ তাৰপিছত এইফালে যাম তো তাতে গৈ পেলাই চাই আহোঁ কি হৈ আছে পৰিস্থিতিটো ইয়াত বাৰু ইমান ঘৰত নোসোমায় বাৰু পানী কিছুমানৰ তল চাইডে আছে যদি
ঘুমাব পাৰে, কিন্তু এইফালে বেছি ভাগৰে ওপৰতে আছে, তো ইয়াতে ইমান নুসোমাওঁ। বেছিকৈ পানী বাঢ়িলে আৰু ৰাস্তাত উঠিব পাৰে, আৰু ইয়াত বাৰু ইমান সহজে নুঠে আৰু। তো তেতিয়া চাই আহোঁ কি হৈ আছে। সেইটো হৈ গ'ল মন্দিৰ, সেইখিনি মজা লাগে জেগাটো। এই মস্ত গছ আছে, আহত গছ, আৰু এইটো হৈ গ'ল ৰাইট চাইডে পুৰণা ৰেলৱে ষ্টেচন, আৰু ইয়াৰ আগফালে আছে ব্ৰিজ। তো তাত ব্ৰিজতে গৈ পেলাই অলপ টাইম ৰখিম আৰু। আৰু এইখিনি ৰাস্তাত আমাৰ বেয়া হৈ গৈছে এতিয়া, ইমান পানী নাই, এতিয়া অলপমান কমিছে বাৰু। তো এইটো হৈ গ'ল, নাও এটা উল্টাবলৈ থৈ দিছে, ইয়াৰ কাম নাই আৰু। আৰু ইয়াতে জাল লগাই দিছে, দুইটা জাল লগোৱা আছে। এই হৈ গ'ল ব্ৰহ্মপুত্ৰ নদী। তো এইফালেদি আমি ৰুদ্ৰপুৰ ফালে ওলাব পাৰি আৰু ৰেলগেট ফালে ওলাব পাৰি। এই ইয়াৰ পৰা চিধা আগফালে পাহাৰ আছে, কনকলতা পাৰ্ক। তো ওলাওঁ আৰু ইয়াৰ পৰা। আহিছিলোঁ বাইক বনাবলৈ, বাইকটো বনোৱা নহ'লে, সেইকাৰণে এতিয়া অলপমান তাতে গৈ ৰখোঁ আৰু। ভোট ভোটে ইয়াক খোপা আহিছে দেখোন, ইয়াতে ইমান এতিয়া ইমান হোৱা নাই পানী, কেইদিনমান আগতে বাঢ়িছিলে, এতিয়া কমিছে। তো ইয়াতে ভোট ভোটে তামাম আছে, এইখিনিতে চাই পেলাই মজা লাগি আছে এতিয়া ইয়াতে। তো ইয়াতে অলপ টাইম ৰখোঁ, তাৰপিছতে ওলাম আৰু। ইয়াতে তামাম ভূত ভূতি ৰখি আছে, আৰু ইয়াত এক খোপা আছে, আৰু কাউৰী এক খোপা এনেকৈ চিঞৰি আছে নাই, আৰু ইমান পানী বাঢ়া নাই বাৰু। এয়া হৈ গ'ল ব্ৰহ্মপুত্ৰ নদী, আৰু ইয়াতে ৰখি পেলাই মজা লাগিছে। বতাহ দি আছে কিন্তু গাত লগা নাই, আৰু বেয়া গৰম লাগিছে। বতৰ এনেকৈ ৰচত নাই কিন্তু তেতিয়াও বেয়া গৰম লাগি আছে। এয়া হৈ গ'ল বহু মজা, এক খোপা ভূত ভূতি আছে ইয়াতে, আৰু জাহাজ এটা আছে, আৰু এইবিলাক চব ভূত ভূতি। এইফালে ভাঙা জাহাজো ৰখা আছে আৰু। এইটো হৈ গ'ল ভাই, বেয়া বোকা লাগি আছে। এইটো হৈ গ'ল মটৰ ব্লগিং চেট আপ মোৰ, ভিউ কিন্তু মজা আহি আছে এইবিলাক। এতিয়া আছোঁ আমি জাহাজ ঘাটত, ভিউ মজা আছে এইখিনি। তো ইয়াতে ৰখি ল'লোঁ, এতিয়া ওলাওঁ আৰু। ইয়াত ৰখি কিন্তু মজা লাগে, ভিউ মজা আহে একদম নদীৰ পাৰত, আৰু বৰষুণ দিওঁ দিওঁ সেইটা দিব চাগে আৰু। তো এইফালেদি আৰু এটা ৰাস্তা আছে, আমি আই টি আই হৈ পেলাই ৰেলগেট ফালে ওলাব পাৰিম, এতিয়া এইফালে দিয়ে যাওঁ। আৰু এইফালে হৈ গ'ল আই টি আই, আগতে এইফালে গেট আছিলে, এতিয়া এইটো বন্ধ কৰি দিছে। তো এতিয়া আছে আগ অলপমান আগত গৈ পেলাই এইফালে দি গেট আছে আৰু। আৰু এইখিনি জেগাটো হৈ গ'ল ৰেলৱে ষ্টেচনৰ বেক চাইডটো, পুখুৰী মস্ত আছে, খুবেই মেটেকা লাগি আছে আৰু ইয়াতে। আৰু এইটো হৈ গ'ল আই টি আই মেইন গেট, আগতে আছিলে সেইটো চাইডে, এতিয়া আছে এইফালে। আৰু ইয়াতো আছে পুখুৰী, পূৰা বৰশী মাৰি আছে। এইখিনি ৰাস্তাটো কেইদিনমান আগতে আহোঁতে বহুত বেয়া আছিলে, এতিয়া মজা হৈ গৈছে। ৰাস্তাটো নতুন বনাইছে, বেছিদিন হোৱা নাই, একমাহো হোৱা নাই চাগৈ এইটো বনোৱা। তো এতিয়া এইফালেদি আমি ওলালোঁ ৰেলগেট, এইফালে ৰাইট চাইড হৈ গ'ল মেইন টাউন ফালে, আৰু লেফ্ট চাইড হৈ গ'ল আমাৰ দেৱী সিং ঘাট দ্ৰুতপথ। তো পাই গ'ল এতিয়া ৰেলগেট, আৰু এতিয়া ডাইৰেক্ট ঘৰ ফালে যাম। ইয়াতে কেমেৰাটো অফ কৰি দিওঁ আৰু, এতিয়া আৰু একো কাম নাই, ডাইৰেক্ট ঘৰ ফালে যাম আৰু।